ছাত্ৰীসকল, আগৰ ভিডিঅ'টোত আমি টাইপছ অফ ৰিলেশ্যনছ ইতিমধ্যে পঢ়ি শেষ কৰিছোঁ। বৰ্তমান আমি এক্সাৰচাইজ কৰিবলৈ আৰম্ভ কৰিছোঁ, এক্সাৰচাইজ 1.1ৰ ফাৰ্ষ্ট আমি আৰম্ভ কৰোঁ কুৱেশ্যন নাম্বাৰ 6ৰে আৰম্ভ কৰোঁ। কুৱেশ্যনটো দিছে যে শ্ব' ডেট দ্য ৰিলেশ্যন আৰ ইন দ্য সেট এ ইকুয়েল টু 1 to 3 গিভেন বাই দ্য রিলেশন ইজ গিভেন বাই আর ইকুয়েল টু 1 2 অর্ডার পেয়ার আর 2 1 অর্ডার পেয়ার ইট ইজ সিমেট্রিক বলে দেখাব লাগে সিমেট্রিক বাট নাইডার রিফ্লেক্সিভ নর ট্রেঞ্জিটিভ নর ট্রেঞ্জিটিভ এটা আমি সলিউশন ইয়ার আরম্ভ করি। রিলেশন আর ইন দ্য সেট এ, সেট ইজ গিভেন, আমি সিমেট্রিক দেখাব লাগে, রিফ্লেক্সিভ আর ট্রেঞ্জিটিভ নহয় বলে দেখাব লাগে। হোয়াট ইজ গিভেন, সেট ইজ গিভেন 1 2 3 and relation R is given, R which is a subset of 1, 2 and 2, 1, these two elements is a subset of A cross A, A cross A jimanta thakibo tar subset 1, 2, 2, 1, eta ami sabo lage je what is symmetric, ami already porisho symmetric hobole hole it is symmetric bole lekhabo lage, reflexive na hoy transitive na, ami prothomote ami chao reflexive, হোৱাট ইজ ৰিফ্লেক্সিভ, ৰিফ্লেক্সিভ হ'বলৈ হ'লে কি লাগিব আমাক, এই এলিমেণ্টকেইটা চোৱা 1 2 3 1 1 2 2 3 3 ৰিলেশ্যনটোত আছেনে নাই, উই হেভ যে 1 1 2 2 3 3 ডাজ নট বিলংছ টু আৰ, ৰিলেশ্যনটোত নাই আছে জানো, 1 2 আৰু 2 1হে আছে, চ' আৰ ইজ নট ৰিফ্লেক্সিভ, আর ইজ নট, ভেরি সিম্পল, ভেরি সিম্পল, যে পারি তোমাকে সিমেট্রিক চাও আমি, এটা সিমেট্রিক রিলেশন, সিমেট্রিক 1 2 বিলংস টু আর ইমপ্লাইজ 2 1 বিলংস টু আর, 2 1 2 আছে, সো আর ইজ সিমেট্রিক। এটা এইখিনিতে একটা কথা হব, কোয়েশ্চনটা আহিব যে 1 2 আর 2 1, যে 1 3 আর 3 1 নিলিখিলো কেলে, 1 3 আর 3 1 তো নাই দেখুন, তাহলে এই সিমেট্রিক নহলহেতেন নাকি, নহয়। হোয়াট ইজ গিভেন, আর ইজ গিভেন সেট চাব সদায়, গিভেন সেটটোত থকা এলিমেন্টকেইটা 1 2 2 1, ইয়েস ইট ইজ কারেক্ট, গতিকে আর ইজ সিমেট্রিক, সেইটোৱেই ইয়াত 1 3 আৰু 3 1ৰ কথা নাই ন, যদি লগতে এটা থাকিলেহেঁতেন যে 1 1 এটা থাকিলেহেঁতেন তেতিয়া কথাটো অলপ বেলেগ হ'লহেঁতেন, অ'কে, আৰু সিমেট্ৰিক। নেক্সট আমি চাওঁ ট্ৰেঞ্জিটিভ, ট্ৰেঞ্জিটিভ হা, উই হেভ 1 2 বিলংছ টু আৰ এণ্ড 2 1 বিলংছ টু আৰ, ইট ডাজ নট ইমপ্লাই ডেট, ইট ইমপ্লাইজ ডেট 1 2 2 1, এই 1 1 1 আর 1 2 ডাজ নট বিলংস টু আর, আরত আছে জানো, নাই, গতিকে আর ইজ নট, দেয়ারফর আর ইজ নট ট্রেঞ্জিটিভ, সো হেন্স আমি লিখিব পারো যে আর ইজ সিমেট্রিক বাট নট রিফ্লেক্সিভ এন্ড ট্রেঞ্জিটিভ, ওকে, ঠিক আছে, এটা আমি এটা পড়লো। নেক্সট আমি এক্সারসাইজ এক্সারসাইজ 1.1ৰ সেকেন্ড কুয়েশনটো আমি চাওঁ, কুয়েশন নম্বর 2 আমাক দিয়া আছে, কুয়েশন নম্বর 2 বাৰু, ঠিক আছে, তোমালোকে এক্সাৰচাইজটো কৰিবা, বাকী প্ৰায়বিলাক কুৱেশ্যন তোমালোকে নিজে কৰিব লাগিব, মই ইয়াত 3টা কুৱেশ্যন কৰি দিম,
এতিয়া কথা হ'ল, বৰ্তমান অনলাইন চিষ্টেমৰ যিহেতু ক্লাছ হৈ আছে, তোমালোকে কিমান ছিৰিয়াছলি লৈছা সেইটোতো আমি এতিয়াও গম পোৱা নাই। তোমালোকৰ গাৰ্জেণ্টসকলেই যত্ন ল'ব লাগিব তোমালোকৰ। আৰু এটা কথা, আগতে মোবাইলটো খুলিলেতো হাতটো তোমালোকৰ ৰৈয়ে নাথাকে, কিন্তু বৰ্তমান ক্লাছ কৰাৰ সময়ত, বিশেষকৈ মেথছৰ ক্লাছ কৰাৰ সময়ত তোমালোকৰ ধৈৰ্যটো আহিছে নে নাই অহা এতিয়া, সেইটো তোমালোকে নিজেই নিজেই কনচেনট্ৰেশ্যনটো আনিবলৈ চেষ্টা কৰিবা। মই মাজতে এষাৰ কথা ক'লোঁ, কাৰণ মেথছ নিজেই কৰিবৰ কাৰণে খুবেই কনচেনট্ৰেশ্যনৰ প্ৰয়োজন হ'ব। অ'কে, আমি কুৱেশ্যন নম্বৰ টুটো চাওঁচোন। এতিয়া কুৱেশ্যন নম্বৰ টুত দিয়া আছে যে আৰটো কি দিয়া আছে, মই ইয়াতে কুৱেশ্যনটো তোমালোকে অলৰেডি পাবাই, এইটোৱেই কুৱেশ্যনটো। ৰিলেশ্যনটো দিয়া আছে এ লেছ দেন ইকুৱেল টু বি স্কুৱেৰ, ইট ইজ এ ৰিলেশ্যন অন দ্য ছেট অফ ৰিয়েলছ, অন দ্য ছেট অফ ৰিয়েলছ বুলি কৈছে, ৰিয়েলছ মিন ৰিয়েল নাম্বাৰ, ছেট অফ ৰিয়েল নাম্বাৰ্ছ। ইয়াত এ আৰু বিটো ছেট অফ ৰিয়েল নাম্বাৰ্ছ আছে। এতিয়া আমি ৰিফ্লেক্সিভ হয়, আমি দেখুৱাবলৈ কৈছে যে ইট ইজ নাইডাৰ ৰিফ্লেক্সিভ নৰ চিমেট্ৰিক নৰ ট্ৰেঞ্জিটিভ, ৰিফ্লেক্সিভ চিমেট্ৰিক ট্ৰেঞ্জিটিভ এটাও নহয় বোলে। ঠিক আছে, আমি চাওঁ ৰিফ্লেক্সিভ হয়নে নহয়, চাওঁ ৰিফ্লেক্সিভিটি, এনেকৈও লিখিব পাৰা ৰিফ্লেক্সিভিটি। এতিয়া চোৱা ৰিয়েল নাম্বাৰবিলাক, এতিয়া তুমি ইয়াতে দেখুৱাবৰ হ'লে এক্সাম্পলটো তুমি নিজে ভাবিব লাগিব। ইয়াত মেইন কথা, সেইকাৰণে মই আগতে কথাষাৰ ক'লোঁ যে এক্সাম্পলটো ভাবিব লাগিব নিজেই। ইয়াতে আমি এতিয়া হাফো ল'ব পাৰোঁ, টুও ল'ব পাৰোঁ, থ্ৰীও ল'ব পাৰোঁ, তোমাৰ মনৰ ইচ্ছাই ল'ব পাৰা যিকোনো, কিন্তু চব ল'লে একে সময়তে শুদ্ধ নহ'বও পাৰে সেই কণ্ডিশ্যন, আণ্ডাৰ দিছ কণ্ডিশ্যন এ লেছ দেন ইকুৱেলটো। মই আগতে কৈছোঁ যে লেছ দেন ইকুৱেলটো গ্ৰেটাৰ দেন ইকুৱেলটোৰে আমাৰ ৰিলেশ্যনবিলাক ইণ্ডিকেট কৰে। এ লেছ দেন ইকুৱেল টু বি স্কুৱেৰ, এই ইণ্ডিকেশ্যনটোত কোনটোৱে চুইটেবল নাম্বাৰ আহিব সেইটো তোমালোকে ভাবিব লাগিব। অকণমান সময় ভাবিলেই হ'ব, লেছ দেন ইকুৱেল টু চে হাফ স্কুৱেৰ, এইটো শুদ্ধ হয় জানো? ইজ নট ট্ৰু, কেলৈ শুদ্ধ নহয়? কিয় হাফ লেছ দেন ইকুৱেল টু ওৱান বাই ফ'ৰ হ'ব, তাৰমানে ফ'ৰ লেছ দেন ইকুৱেল টু ওৱানটো সঁচা হয় জানো? ন, ফ'ৰ লেছ দেন ইকুৱেল টু ওৱান কাৰেক্ট নহয়, গতিকে আৰ ইজ নট ৰিফ্লেক্সিভ। এইটো ইমপ্লাই কৰিব যে হাফ আৰু হাফ ডাজ নট বিলংছ টু দ্য ছেট অফ আৰ, দেৰফৰ আৰ ইজ নট ৰিফ্লেক্সিভ। ঠিক আছে, আমি চিমেট্ৰি চাওঁ, চিমেট্ৰিক ৰিফ্লেক্সিভিটি, চিমেট্ৰিচিটি বা চিমেট্ৰিক বুলি লিখিব পাৰা। চিমেট্ৰিকৰ কাৰণে আমি কি চাম, এতিয়া নাম্বাৰ লাইনটো তোমালোকে চাব লাগিব। আমি নাম্বাৰখিনিৰ কথাই কৈ আছোঁ যে জিৰ' ওৱান মাইনাছ ওৱান, ওৱান টু থ্ৰী ফ'ৰ। এতিয়া আমি যদি চাওঁ মাইনাছ ওৱানটো লোৱা, এই জিৰ' ওৱান মাইনাছ ওৱান এইকেইটাৰ ভিতৰতে আমি এক্সাম্পলবোৰ পাম দেই। মাইনাছ ওৱানটো যদি লেছ দেন ইকুৱেল টু টু স্কুৱেৰ হয় আৰু এণ্ড বাট চি বাট কেতিয়াও ই শুদ্ধ নহয় যে টু টু নট লেছ দেন মাইনাছ ওৱান স্কুৱেৰ, সেইটো হয় জানো? তাৰমানে মাইনাছ ওৱান লেছ দেন ইকুৱেল টু ফ'ৰ সঁচা, ইট ইজ ইয়াছ, বাট টু নট লেছ দেন ইকুৱেল টু মাইনাছ ওৱান প্লাছ ওৱান, দুইটোতো ডাঙৰহে। এ লেছ দেন ইকুৱেল টু বি স্কুৱেৰ, ডেট মিনছ এইটোক আমি আমাৰ ফৰ্মত আমি কেনেকৈ পাম, মাইনাছ ওৱান টু বিলংছ টু আৰ হ'লে, বাট টু এন মাইনাছ ওৱান ডাজ নট বিলংছ টু আৰ, মিনছ ইট ইজ নট চিমেট্ৰিক। মাইনাছ ওৱান টু টু মাইনাছ ওৱান, এতিয়া মাইনাছ ওৱান আৰু টু লৈছোঁ, তোমালোকে বেলেগ নাম্বাৰৰ ক্ষেত্ৰতো এক্সাম্পলটো ল'ব পাৰা। চ' আৰ ইজ নট চিমেট্ৰিক, এইটোৱে মেথছৰ বাহাদুৰীটো সেইটোৱে আৰু, চিমেট্ৰিক। এক্সাম্পলটো তুমি কেনেকৈ চুজ কৰিবা আণ্ডাৰ ইয়'ৰ গিভেন কণ্ডিশ্যন, কুৱেশ্যন পেপাৰখনে দিয়া প্ৰশ্নটোৱে তুমি কি এক্সাম্পলটো ল'বা, সেইটোৱে হৈছে মেথমেটিক্স, ৰিফ্লেক্সিভ চিমেট্ৰিক এণ্ড ট্ৰেঞ্জিটিভ। ট্ৰেঞ্জিটিভটো আমি কেনেকৈ চাম, আমাক তিনিটা এলিমেণ্ট লাগিব। ইয়াতো আমি কোনটো ল'ম, এতিয়া টু থ্ৰী লোৱা, এবাৰ টু থ্ৰী ছিলেক্ট কৰিম আমি, তাৰপৰা দেই টু লেছ দেন ইকুৱেল টু মাইনাছ থ্ৰী স্কুৱেৰ, টু মাইনাছ থ্ৰী চোৱা এণ্ড মাইনাছ থ্ৰী লেছ দেন ইকুৱেল টু ওৱান স্কুৱেৰ, ওৱান স্কুৱেৰ সঁচা, বাট এইটো হয় জানো, টু ইজ নট লেছ দেন ইকুৱেল টু ওৱান স্কুৱেৰ। এই যে ওৱান স্কুৱেৰ যে লিখিছোঁ কি কাৰণে লিখিছোঁ বাৰু, এইটো এ লেছ দেন ইকুৱেল টু বি স্কুৱেৰ গিভেন, এইটো কাৰণে লিখিছোঁ, এই কাৰণটোলৈ আহি থাকিবা বাৰে বাৰে। হোৱাট ইজ গিভেন, দিছ ইজ ইয়'ৰ গিভেন কণ্ডিশ্যন, এ লেছ দেন ইকুৱেল টু বি স্কুৱেৰ,
ये टू लेस देन इक्वल टू माइनस थ्री स्क्वायर, टू आर माइनस थ्री लेसो माइनस वन माइनस टू माइनस थ्री टाल लो पड़े फिर नंबर लाइन लेसो। सो आर इज नॉट ट्रांजिटिव, नॉट ट्रांजिटिव यस। सो हेंस आर इज नॉट रिफ्लेक्सिव सिमेट्रिक एंड ट्रांजिटिव। नाउ लास्ट वन आम जो चाँ तुम क्वेश्चन नम्बर टेन तो चाचन बार क्वेश्चन नम्बर टेन तो मैं जास्ट डिस्काश कर दीसो निजे पारा एकदम इजी। तुम एग्जाम्पल दी दी गिव एग्जाम्पल अफ ए रिलेशन हुईच आर सीमेट्रिक बट गिव एग्जाम्पल अफ ए रिलेशन हुईच आर सीमेट्रिक देखा लगे बट नट नाइडार रिफ्लेक्सिव नर ट्रेन्जिटिव, नाइडार रिफ्लेक्सिव नर ट्रेन्जिटिव यस ट्रेन्जिटिव यस। इतना चाँ यू एग्जाम्पल तो कैनक हम इतना जी सीमेट्रिक हम रिफ्लेक्सिव और ट्रेन्जिटिव नुम एग्जाम्पल एट लो पारा इतना आम एने लो पार एग्जाम्पल तो सीट कैसे जो नम्बर तो तुम कि एग्जाम्पल चूज कर सेट तो लो प्रथम ए से फोर फाइव सिक्स आम लो हाँ तक रिलेशन एट डिफाइन कर रिलेशन तो एने हम लगे सीमेट्रिक और ये सीमेट्रिक मानने सीमेट्रिक आम दो एलिमेंट बन लो फोर फाइव से फाइव फाइव फोर यस इट इज सीमेट्रिक रिलेशन हाँ बट नॉट रिफ्लेक्सिव क्यों फोर फोर फाइव फाइव सिक्स सिक्स नाइन इट इज सीमेट्रिक ऑब्वियसली सीमेट्रिक बट इट इज नॉट रिफ्लेक्सिव है फोर फोर फाइव फाइव सिक्स सिक्स नाइन ये ऑलरेडी मैं रिपीट नको ये तुम लोग शिकाय थोड़ा नॉट रिफ्लेक्सिव नॉट ट्रांजिटिव गति के कथा हल बी तुम लोग होमवर्क हिसाब से थकिले और क्वेश्चन नम्बर सिक्सटीन तो अलरेडी मैं फार्ष्ट भिडिओते मैं दी लास्ट क्वेश्चन तो मैं बुझा डेफिनेशन तो गति के इकटा कर दिल बी तुम लोग गोटेकटा कर मोक ह्वाट्सएप मैं मेसेज कर जानवा। ओके नेक्स्ट क्लास आम फांगशनस पढ़ीम टाइप्स अफ फांगशनस पढ़ीम फांगशन डेफिनेशन अलरेडी तुम लोग शिका आज आम टाइप्स अफ फांगशनसरे मोर नेक्स्ट भिडिओ मैं आरम्भ करके थैंक यू।